পাঁচটা বছৰে আই চিউত এজন যুৱক, আই চিউ চিকিৎসাৰ নামত খৰচ 1 কোটিতকৈও অধিক ধন। আই চিউৰ পৰা কেতিয়া সুস্থ হৈ ওলাব যুৱকজন? উত্তৰ নাই কাৰোৰে হাতত। পুত্ৰৰ অৱস্থা দেখি দুবছৰ ধৰি শয্যাগত মাতৃও, বৰ্তমান ভগৱানেই শেষ ভৰসা পৰিয়ালটোৰ। হয়, প্ৰথমে মন কৰক এই যুৱকজনলৈ, নাম ধৃতিমান বৰ্মন, ঘৰ নলবাৰী হৰিপুৰত। যুৱকজনৰ জীৱনলৈ হঠাৎ নামি আহিল কাল অমানিশা। আজিৰ পৰা 5 বছৰৰ আগতেই তেওঁৰ দেশত প্ৰৱেশ কৰিছিল জাপানীজ এনকেফেলাইটিছ ৰোগে, আৰু মহামাৰীৰ পৰিপ্ৰেক্ষিতত এপ'ল' হস্পিটেলত চিকিৎসা কৰিবলৈ আহি আজি 5 বছৰে এইদৰে থাকিবলগীয়া হৈছে আই চি ইউৰ বিচনাত। ইয়াতে 5 বছৰ নলবাৰীত নিছিলোঁ ৰন্তু বৰ্মনৰ তাত। ৰন্তু বৰ্মনে চাই পেলাই ক'লে যে অলপ মোৰ সন্দেহ হৈছে, মানে জেই আপোনালোকে ইমিডিয়েট ইণ্টাৰনেশ্যনেল হস্পিটেলত লৈ যাওক। 2014 চনৰ জুনৰ 23 তাৰিখ সেই ছবিত যোৱা ঘৰতে থাকিল, 25 তাৰিখে মই লৈ আহিলোঁ ইয়াত। ক'লে যে আৰু জেইটো জানে আৰু টাইম লাগিব অলপ, কিমান দিন লাগে আমি আমাৰ হাতত নাই, একদম পৰালাৰ ওপৰত 5 বছৰ হৈ গ'ল। এই জুনৰ 25 তাৰিখে আমাৰ হাতত নাই 1 কোটিৰ ওপৰত। ভৱিষ্যতে ভগৱানৰ আছে, মানে মোৰ প্ৰাৰ্থনা যাতে কাৰো এনেকুৱা নকৰে। স্বাস্থ্য বিভাগৰ ক'ত আৰু, আজিলৈকেতো কোনো একো খবৰে নকৰে। কান্দি কাটি এইদৰে এতিয়া সৰ্বহাৰা দুৰ্ভগীয়া পৰিয়ালটো, কিয়নো উত্তৰ নাই পৰিয়ালটোৰ, উত্তৰ নাই চিকিৎসকৰো। আই চিউত থকাৰ নামত পৰিয়ালটোৰ বৰ্তমানলৈকে খৰচ হৈছে 1 কোটিৰো অধিক ধন। জীৱন মৃত্যুৰ সন্ধিখানত শয্যাগত পুত্ৰৰ যন্ত্ৰণা আৰু চিকিৎসালয় কৰ্তৃপক্ষৰ উত্তৰবিহীন নিৰৱতাই বাৰুকৈয়ে হলঠেকত পেলাইছে পৰিয়ালটোক। অৱশেষত এইদৰেই স্বাস্থ্যমন্ত্ৰীৰ ওচৰত সহায় বিচাৰিছে এই দুৰ্ভগীয়া পৰিয়ালটোৱে। নলবাৰীৰ পৰা হীৰক ডেকাৰ সহযোগত কেমেৰা দীপাংকৰৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, টাইম 8। অসমবাসী ৰাইজ আৰু টাইম 8ৰ দৰ্শকসকলৰ বাবে এটা বিশেষ ঘোষণা। অসমৰ ভয়ংকৰ বান পৰিস্থিতিত ককবকাই থকা যিসকল লোক আছে তেওঁলোকক আপুনিও সহায় কৰিব পাৰে। টাইম 8 আৰু অমৃত চিমেণ্টে এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। এটা লিংক কৈছোঁ, www.amritcement.com/assamfloodrelief। এই লিংকত ক্লিক কৰক আৰু প্ৰতিটো ক্লিকৰ বিপৰীতে 5 টকাকৈ অমৃত চিমেণ্টে দিব মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিলৈ। গতিকে আপুনি এবাৰ ক্লিক কৰক আৰু সহায় কৰক লাখ লাখ বানাক্ৰান্তক।